আমি এটা কথা ক'ব বিচাৰিছোঁ চৰকাৰক এটা প্ৰশ্ন সুধিব বিচাৰিছোঁ আজি চৰকাৰে ফ্ৰী চাউল দিছে মানুহক দৰিদ্ৰ সীমাৰেখাৰ তলৰ মানুহক ফ্ৰী চাউল দিছে কি কাৰণে দিছে যে মানুহঘৰে চাউল কিনিব নোৱাৰে তেওঁলোকৰ আৰ্থিক অৱস্থা বেয়া কিন্তু সেই ফ্ৰী চাউল দিয়া মানুহজনকে তেওঁলোকে গৈ পিনি স্মাৰ্ট মিটাৰ লগাই দিছে যিটো স্মাৰ্ট মিটাৰে নেকি পোন্ধৰশ দুহেজাৰ টকাৰ বিল তেওঁলোকৰ মাহেকত আহিবলগীয়া হৈছে আৰু দ্বিতীয়টো কথা হ'ল পি এম জি ৱাই যিটো প্ৰধানমন্ত্ৰী তেওঁলোকে আৱাস যোজনা সেই আৱাস যোজনা চৰকাৰে আজি বনাই দিছে দুখীয়া মানুহ কাৰণে যিহেতু সেই মানুহ ঘৰে নিজৰ পইচাৰে টকা পইচাৰে তেওঁলোকে ঘৰ বনাব নোৱাৰে আকৌ সেই আৱাস যোজনাতে প্ৰধানমন্ত্ৰী আৱাস যোজনাতে তেওঁলোকে গৈ পিনি স্মাৰ্ট মিটাৰ লগাই দিছে সেই স্মাৰ্ট মিটাৰৰ বিল কিমান আহিছে এতিয়া পোন্ধৰশ দুহেজাৰ টকা আহিছে যাৰ কাৰণে সেই ঘৰ মানুহে আজি নিজৰ পোহনীয়া হাঁহ কুকুৰা ছাগলী গৰু বিকি তেওঁলোকে আজি মিটাৰৰ বিল দিবলগীয়া হৈছে তো এইখন চৰকাৰক সুধিব বিচাৰিছোঁ তেওঁলোকে আচলতে কাৰ পক্ষত আছে আৰু এ পি ডি চি এল এ পি ডি চি এল আজিৰ তাৰিখত মই কৈছোঁ আজিৰ তাৰিখত আমি এটা কথাই জানিব পাৰিছোঁ যে অসমত যিমান বি যিমান চৰকাৰী বিভাগ আছে তাতকৈ আটাইতকৈ লুণ্ঠলৰাত চলোৱা বিভাগ হ'ল যদি সেইটো হ'ল এ পি ডি চি এল দুখীয়া মানুহক এই মানে বিদ্যুৎ বিভাগে স্মাৰ্ট মিটাৰ লগাই জীৱন মানে একেবাৰে নিৰিখ কৰি পেলাইছে আৰ্থিক মানে তেওঁলোকে আৰ্থিকভাৱে একেবাৰে জুৰুলা কৰি পেলাইছে বাগানত যি যিসকল আমাৰ শ্ৰমিক আছে বাগানত যিসকল আমাৰ শ্ৰমিক আছে সেই শ্ৰমিকসকলে আমাক নিজে ৰিকুৱেষ্ট কৰিছে যে আপোনালোকে আঠচাৰ্ট থাকি কি কৰি আছে আমি কিন্তু দুহেজাৰ টকা দৰমহাৰে আমি পোন্ধৰশ টকা দি বিল দিছোঁ তথাপি আমাৰ আকৌ মাইনাছ পাঁচশ টকা লাগি গৈছে যাৰ কাৰণে এতিয়া আমি হাঁহ কুকুৰা বিকি এইবোৰ লাইনৰ বিল দিবলগীয়া হৈছে আপোনালোকে কি কৰিব লাগে আপোনালোকে প্ৰতিবাদ কৰি কৰক বুলি কৈছে বাগানৰ শ্ৰমিকে আমাক নিজে ৰিকুৱেষ্ট কৰি আজি ইয়ালৈ আমাক আহিবলগীয়া হৈছে এই এ পি ডি চি এলৰ আমি বিদ্যুৎ বিভাগৰ কাৰ্যালয়ক ঘেৰাও কৰিবলগীয়া হৈছে কিহৰ কাৰণে আমি শ্ৰমিকৰ কাৰণে সেই শ্ৰমিকসকলে মানে আমাক তেওঁলোকে ৰিকুৱেষ্ট কৰিবলগীয়া হৈছে বিদ্যুৎ বিল বিলৰ যিটো মিটাৰ আছে মিটাৰৰ বিল দিব নোৱাৰা অৱস্থাত তেওঁলোকে দুই তিনিদিন আন্ধাৰত থাকিবলগীয়া হৈছে গতিকে আমি এটাই কথা কৈছোঁ চৰকাৰক বিদ্যুৎ বিভাগক অনতি ফলমে আপোনালোকে স্মাৰ্ট মিটাৰ উঠাই লৈ যাওক নহ'লে ইয়াৰ পৰা আপোনালোকে কিন্তু মিটাৰ আমি নিজে খুলিবলৈ বাধ্য হ'ম আৰু দ্বিতীয় কথা বিদ্যুৎ বিভাগে যদি এনেকুৱা আকৌ মানে অৱস্থা লৈ থাকে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰি থাকে তেতিয়া কিন্তু সংঘাত এটা হোৱাৰ একদম খাটাং হেৰি আছে

নৰ্থ ইষ্টৰ প্ৰথম জি ডি এছ আই টু পইণ্ট জিৰ' ফিচাৰ্ছ ডিলাৰ হৈছে এন কে এছ হোণ্ডাই অত্যাধুনিক সা সুবিধাৰে তৈয়াৰী মষ্ট আপডেটেড হোণ্ডাই ডিলাৰ এতিয়া ডিব্ৰুগড়ত আমাৰ এন কে এছ হোণ্ডাই ডিলাৰত অ'পেন চেলছ কনচালটেট ৰুম কাষ্টমাৰ ৰুমৰ লগতে পুৰণি গাড়ীৰ এক্সেঞ্জ ফেচিলিটিও ৰখা হৈছে ইয়াত ছেলছৰ লগতে ছাৰ্ভিচ ছেক্টৰ সুন্দৰ সুবিধা আছে প্ৰয়োজনীয় সকলো এডভান্স টুলছ হুইল বেলেঞ্চিং এলাইনমেণ্টৰ অত্যাধুনিক মেচিন পোস্ট হাইড্রলিক লিফ্ট ফুল্লি ট্রেনমেন পাইট্রোজেন গ্যাস ফিলিং ফেসিলিটি ফুল্লি অটোমেটিক কার ওয়াশর ফেসিলিটিও আছে এন কে এস হুন্ডাই ডিলারে কাস্টমারসল সুবিধার্থে মোবাইল সার্ভিস ভেনৰো ব্যবস্থা ৰাখিছে যত হাইড্রলিক লিফ্ট ওয়াশিং ফেসিলিটি হুইল বেলে্সিং টায়াৰ প্রেসার চেক করার বহুখিনি সুবিধাই উপলব্ধ আছে এন কে এস হুন্ডাইলে আহ আর সুবিধা সম্ভব গ্রহণ করব